চৌদিশে এতিয়া আবিৰৰ মেলা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দৌল উৎসৱৰ আয়োজন মাজুলীৰ ঐতিহাসিক গড়মূৰ আৰু দক্ষিণ পাট সত্ৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ফাকুৱা উৎসৱ ফাকুৱা উৎসৱৰ প্ৰথম দিনা পালন কৰা হয় মেঘ দাহ মেঘদাহ পৰ্বৰ পূৰ্বে সংগতি ৰাখি সত্ৰৰ বৈষ্ণৱসকলে সত্ৰীয়া পৰম্পৰাৰে পালন কৰে বিভিন্ন কাৰ্যসূচী সমান্তৰালকৈ প্ৰাণৰ দৌল উৎসৱক লৈ উৎখল মাখল বৰপেটা দেওবাৰৰ পৰা বৰপেটা সত্ৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল উৎসৱ সত্ৰনগৰী বৰপেটাত এতিয়া পাৰ ভঙা উৎসাহৰ ধন বতত যোৱাটো আয়োজন কৰা হৈছে হোলী উৎসৱৰ আবিৰেনে ৰঙীন হৈছে গুৱাহাটী মহানগৰী ইজনে সিজনক ৰং সানি যাচিছে হোলীৰ শুভকামনা আমি আপোনালোকক দেখুৱাইছোঁ এয়া গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্ত হোলীৰ আনন্দত ইতিমধ্যে আত্মহাৰা হৈ পৰিছে সকলো সমান্তৰালকৈ বৰপেটাত এতিয়া হোলী গীতৰ সুৰে প্ৰাণ চঞ্চল কৰি তুলিছে সমগ্ৰ বৰপেটাক ইয়াৰ সমান্তৰালকৈ বৰপেটাৰ যি সত্ৰ সেই সত্ৰ উজুলি মজুলি হৈ পৰিছে বটত্ৰ থান উজুলি মজুলি হৈ পৰিছে আপোনালোকক আমি সেই পৰিৱেশসমূহ দেখুৱাই গৈছোঁ সকলোতে এতিয়া হোলীৰ আনন্দ উল্লাসত বিলীন হৈ পৰিছে প্ৰতিজন ৰাইজ আমি বৰপেটা সত্ৰৰ পৰা এই মুহূৰ্তত পোনপটীয়াকৈ আপোনালোকক কিছু পৰিৱেশ দেখুৱাব বিচাৰিছোঁ ফাকুৱাৰ এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ সাংবাদিক চিন্তুমণি শইকীয়া চিন্তুমণি শইকীয়া হোলী বুলি ক'লেই বৰপেটা সত্ৰৰ এক সুকীয়া বৈশিষ্ট্য আছে এক সুকীয়া সংজ্ঞা বহন কৰে বৰপেটা সত্ৰই হোলীৰ এই দিনকেইটাত যিহেতু তিনিদিনীয়াকৈ আয়োজন কৰা সেই হোল যি দোল উৎসৱ সেই উৎসৱৰ আজি দ্বিতীয় দিন কেনেকুৱা পৰিৱেশ দেখিবলৈ পোৱা গৈছে কেনেকুৱা আয়োজন নিশ্চয়কৈ ৰাজদ্বীপ চাওক যে আচলতে হোলী বুলি ক'লেই বৰপেটাৰ নামটো প্ৰথমলৈ আহে কাৰণ বৰপেটাৰ যি ধৰণৰ এটা উচাস আনন্দ এই হোলীৰ দিনকেইটাত দেখিবলৈ পোৱা যায় আন কোনো প্ৰান্তত হয়তো এনেকুৱা এটা পৰিৱেশ দেখিবলৈ পোৱা নাযাবও পাৰে বা নাযায় কিন্তু আজিৰ তাৰিখত আপুনি দিছে আজি দ্বিতীয়টো দিন আৰু দ্বিতীয়টো দিন আজি ভৰদল হিচাপে তেওঁলোকে উদযাপন কৰে এই ভৰদলত আপুনি সামগ্ৰিক এটা মই পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ যে সত্ৰৰ বাহিৰভাগৰ আপুনি সামগ্ৰিক পৰিৱেশ চাওক কেওফালে আইসকল বহি আছে এফালে যদি আই আনফালে বাপ সমস্ত কেওফালে কেৱল হৰি নামৰ ধনীয়ে মুখৰিত হৈ পৰিছে আৰু কালি যিহেতু দুয়োগৰাকী গুৰু গোসাঁইক বিশেষকৈ দৌল গোবিন্দ আৰু কলিয়া ঠাকুৰ গোসাঁইক যিধৰণে চাৰি সাত পাক ঘূৰোৱা হৈছিল মেজিৰ কাষত জুই তাপ দিয়া হৈছিল তাৰ পৰৱৰ্তী সময়ছোৱাত যোগমোহন গৃহত ৰখা হৈছিল যোগমোহন গৃহৰ পৰা তেওঁলোক দুয়োগৰাকীক লৈ যোৱা হৈছিলে দৌল যি আছে সেই দৌললৈ লৈ যোৱা হৈছিলে দৌল গৃহত ৰখা হৈছে এতিয়া সেই দ'ল গৃহৰ পৰিৱেশো আমি দেখুৱাম কিছু দৌল গৃহত যিসকল আচলতে আছে ভক্ত তেওঁলোকো এই পৰিৱেশ আপোনালোক ক'ৰ পৰাই আমি ইয়াৰে বৰপেটাৰে ইয়াৰে কিমান দিনৰ পৰা লাগি আছে আমি সদায় ৰাতিপুৱা ৰাতিপুৱা সাতটা বজাত প্ৰসংগ আইসকলৰ প্ৰসংগ হয় আমি ৰাতিপুৱা সাত বজাত প্ৰসংগ কৰোঁ আমাৰ আইসকলৰ প্ৰসংগ শেষ হ'ল বৰ্তমান বাপুসকলৰ প্ৰসংগ চলি আছে ইয়াৰ পিছত আমাৰ জগমাহন গৃহত হ'ব আইসকলৰ প্ৰসংগ তাৰপিছত বাপুসকলৰ হ'ব আমি সদায় আজিৰ দিনটো নাম প্ৰসংগ চলি থাকো নাম প্ৰসংগ চলি থাকিব ফাকু খেলাও হ'ব অঁ আমি আচলতে ফাকু খেলা দেখুৱাম আপুনি ইয়াৰে অঁ ইয়াৰে সদায় আহি আছে সদায় আহি আছো এতিয়া পৰিৱেশ এতিয়া কেনেকুৱা বহুত ভাল লাগিছে বহুত মানুহ অ বহুত অ হ'ব চাওক ৰাজদ্বীপ আমি আৰু কিছু পৰিৱেশ দেখুৱাম বৰপেটা সত্ৰৰ আপুনি চাৰিওপাশৰ দৃশ্য যদি চাই তেতিয়াহ'লে অনুভৱ কৰিব পাৰিব আৰু কিছু সময়ৰ পিছতে ইয়ালৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব হিমন্ত বিশ্ব শৰ্মাই ইয়াত আহি বিভিন্ন দিশ পৰ্যবেক্ষণ কৰিব ইয়াত ফাকুৰ কাৰণে আহি উপস্থিত হ'ব হোলীৰ আৰু বিশেষকৈ এই যিটো দৌল গৃহ আমি দেখুৱাইছোঁ এই দৌল গৃহতে এতিয়া কলিয়া ঠাকুৰ গোসাঁই আৰু দৌল গোবিন্দক ৰখা হৈছে আৰু প্ৰতিগৰাকী ভক্তই আচলতে আহি ইয়াত সেৱা অৰ্চনা কৰিছে বিভিন্ন ঠাইৰ পৰা আহিছে আপোনালোকৰ পৰা আহিছে আমি গলিয়া হাতীৰ পৰা আহিছো দুয়োগৰাকী গোসাঁইক ৰখা হৈছে ভগৱানৰ ওচৰত গোটেই ৰাইজে ভালকে ভালে কুশলে থাকক আৰু আকৌ খেলিবলৈ কালি খেলিম কালি খেলিম আমি আৰু কিছু ইয়াৰ ভিতৰৰ ভাগৰ দৃশ্যলৈ যদি আমি ওপৰলৈ উঠি যাব পাৰোঁ তেতিয়াহ'লে দেখুৱাম ইয়াত সুন্দৰকৈ আচলতে ৰখা হৈছে আৰু এই ৰাখি থোৱাৰ পৰিৱেশটো আচলতে অতিকৈ সুকীয়া কাৰণ ইয়াত যেতিয়া কালি নিশাৰ ভাগত লগ্ন হৈছিল লগ্নৰ সময়ত ৰখা হৈছিল ৰখা হোৱাৰ পিছত ইয়াত আহি এতিয়া প্ৰতিগৰাকী ভক্তই সেৱা অৰ্চনা কৰিছে আমি ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ দুয়োগৰাকী গোঁসাইক ইয়াত ৰখা হৈছে গতিকে ইয়াত দুয়োগৰাকী গোঁসাইক এতিয়া ৰখা হৈছে মানুহ আহি আছে সেৱা কৰিবৰ কাৰণে মানুহে অঁ বৰ্তমান ৰাখা যে পূজা চলি আছে এই চলাৰ পিছতে প্ৰসংগ হোৱাৰ পিছত ফাকু দিয়া হ'ব এই দহটা বাজিব প্ৰসংগ হোৱাৰ পিছত প্ৰথম ফাকু কোনে খানে কি ক'লা গোঁসাই এই যিটো পূজাৰী থাকে গোসাঁইত ফাকু তেওঁক দিব আমি ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাবলৈ মৃন্ময়ক মই অনুৰোধ জনাইছোঁ মৃন্ময় দেখুৱাইছে যে শিশৰ ভাগত দুয়োগৰাকী গোঁসাই চাওক অতি সুন্দৰকৈ ইয়াতে স্থাপন কৰা হৈছে আৰু দুয়োগৰাকী গোঁসাই স্থাপন কৰাৰ পিছত ইয়াৰ যিগৰাকী আচলতে পূজাৰী থাকে তেওঁ প্ৰথমতে দুয়োগৰাকী গোসাঁইক ফাকু দিব আৰু দুয়োগৰাকীক গোঁসাইক ফাকু দিয়াৰ পাছত ইয়াত যিসকল আচলতে ভক্ত আহিব বা ৰাইজ আহিব তেওঁলোকে আহি এনেধৰণে দুয়ো গোঁসাইক ফাকু পুহিব আৰু এনেধৰণে আচলতে বৰপেটাৰ যি সত্ৰৰ ফাকুৰ এই উৎসৱ এই উৎসৱ আচলতে এনেধৰণে পালন কৰা হয় আৰু গোঁসাইৰ লগে লগে আপুনি যদি ইয়াৰ চাৰিওপাষৰ দৃশ্য লক্ষ্য কৰে তেতিয়াহ'লে দেখিব ইয়াত যথেষ্ট ভক্তৰ ভিৰ হৈছে ইতিমধ্যে সেৱা কৰিবৰ বাবে